আজি আপোনালোকৰ লগত মই অন্য এটা খবৰ শ্বেয়াৰ কৰিম। বিশেষকৈ আজিৰ খবৰটো হৈছে আমাৰ অসম কৰ্মচাৰী পৰিষদৰ এটা গুৰুত্বপূৰ্ণ দাবী অসম চৰকাৰৰ লগত তেখেতসকলে উত্থাপন কৰিছে। যিবিলাক দাবী আমাৰ সকলো টিউটৰকে সামৰি যিমানখিনি আমাৰ অসম কৰ্মচাৰী পৰিষদৰ আণাৰত যিমানখিনি আমাৰ মাষ্টাৰ ৰোল হওক বা কেজুৱেল পে যিমানখিনি কণ্ট্ৰেকচুৱেল বা আমাৰ যিমানখিনি আমাৰ কৰ্মচাৰী আছে অস্থায়ী কৰ্মচাৰী আছে তেখেতসকলক স্থায়ী কৰ্মচাৰীলৈ নিযুক্তি কৰিবৰ কাৰণে আৰু যিমানবিলাক কম দৰমহাত কাম কৰি আছে সেই সকলোবিলাক দৰমহা পিক্স পে এইবিলাক আদি গ্ৰেড ফেচ কেলপেড প্ৰদান কৰিবৰ কাৰণে তেখেতসকলে দাবী উত্থাপন কৰিছে। এক নম্বৰ দাবীত কিন্তু আমাৰ এন পি এছটো বাতিল কৰি অ' পি এছ পুনৰুদ্ধাৰ কৰিবৰ কাৰণে তেখেতসকলে দাবী উত্থাপন কৰিছে। আৰু তিনি নম্বৰত কৈছে বিষয়া শিক্ষক কৰ্মচাৰীক অ' পি এছৰ অধীনত অনা যাৰ নিযুক্তি প্ৰক্ৰিয়া শেহতীয়াকৈ আৰম্ভ হোৱা অ' এম কেন্দ্ৰীয় চৰকাৰৰ দ্বাৰা আজি জাৰি কৰা হৈছে। মানে নিশ্চয় তেখেতসকলে ইয়াত উল্লেখ কৰিছে আমাৰ বিষয় শিক্ষক কৰ্মচাৰী অন পি এছৰ অ' পি এছৰ অধীনত অনা যাৰ নিযুক্তি প্ৰক্ৰিয়া শেহতীয়াকৈ আৰম্ভ হোৱা অ' এম কেন্দ্ৰীয় চৰকাৰৰ দ্বাৰা জাৰি কৰা হৈছে বুলি ইয়াত উল্লেখ কৰিছে। আৰু চাৰি নম্বৰত কৈছে এক্স কেডাৰৰ ফট সৃষ্টি কৰা বিভিন্ন বিভাগৰ কনিষ্ঠ অভিযন্তা আৰু ডিপ্লমা অভিযন্তাৰ সেৱা জীৱনত এটাকৈ পদোন্নতি নিশ্চিত কৰা বৰ কাৰণে তেখেতসকলে উল্লেখ কৰিছে। আৰু পাঁচ নম্বৰত কৈছে যে অসম সচিবালয়ত কৰ্মকৰ্ত মাষ্টাৰ ৰোল কৰ্মচাৰী পিক্সপে কৰ্মচাৰী কেজুৱেল ৱৰ্কাৰ খালিজ অসম সচিবালয়ত কৰ্মকৰ্ত মাষ্টাৰ ৰোল কৰ্মচাৰী আই চি টি শিক্ষক তীখাভিত্তিক শিক্ষক কৰ্মচাৰী অতিৰিক্ত শিক্ষক টিউটৰ অসমত কৰ্মকৰ্ত মাষ্টাৰ ৰোল কৰ্মচাৰী এই বিষয়ে ইয়াত উল্লেখ কৰিছে। বিশেষকৈ আমাৰ যিহেতু আমাৰ যিসকল টিউটৰ ছাৰ বাইদেউসকল আছে তেখেতসকলৰ কথাও ইয়াত উল্লেখ কৰিছে। ইয়াত কৈছে যে বাবি এম এল এ বা চি সচিবালয় আদিত যিমানবিলাক আমাৰ কৰ্মচাৰী সচিবালয়তে হওক যিমানবিলাক মাষ্টাৰ ৰোল বা পিক্স পে কেজুৱেল আৰু আপোনাৰ আই চি টি শিক্ষক তীখাভিত্তিক শিক্ষক কৰ্মচাৰী অতিৰিক্ত শিক্ষক টিউটৰ অসমত যিমানখিনি আমাৰ অস্থায়ী কৰ্মচাৰী আছে বা যিসকলক আমাৰ পিক্স পে মাষ্টাৰ ৰোল হিচাপে তেখেতসকলক প্ৰদান কৰি আছে সেইখিনিক দাবী উত্থাপন কৰি তেখেতসকলে ইয়াত উল্লেখ কৰিছে যে তেখেতসকলক স্কেল পে প্ৰদান কৰিব লাগে সমকামৰ মৰ্যাদা প্ৰদান কৰিব লাগে বুলি ইয়াত উল্লেখ কৰিছে। ক নম্বৰ তেখেতসকলে কৈছে পাঁচ নম্বৰ পইণ্টৰ ভিত্তিত ইয়াত কৈছে যে ৰাজ বিভাগৰ পিক্স পে কৰ্মচাৰী কেজুৱেল ৱৰ্কাৰ কালিচাৰ সন্দৰ্ভত ডি এ এম এ এইচ আৰ হ 15,900 টকা সমদৰমহা অসম সচিবালয়ত কৰ্মকৰ্ত মাষ্টাৰ ৰোল কৰ্মচাৰীৰ বিষয়ে ইয়াত উল্লেখ কৰিছে। মানে 15,900 টকা সমহাৰত তেখেতসকলক দৰমহা প্ৰদান কৰিবলৈ ইয়াত উল্লেখ কৰিছে। আৰু ৰাজহ বিভাগৰ সকলো মাষ্টাৰ ৰোল কৰ্মচাৰী পিক্স পে কৰ্মচাৰী কেজুৱেল কৰ্মী কালিচাৰ বাবে সেৱাৰ গ্ৰেজুৱেটি অসম সচিবালয়ত কৰ্মকৰ্ত মাষ্টাৰ ৰোল কৰ্মচাৰী আই চি টি শিক্ষক তীখাভিত্তিক শিক্ষক কৰ্মচাৰী অতিৰিক্ত শিক্ষক টিউটৰ আদিকে তেখেতসকলক সমকামৰ সমমৰ্যাদা প্ৰদান কৰিবৰ কাৰণে ইয়াত দাবী উত্থাপন কৰিছে। আৰু গ নম্বৰত কৈছে যে সকলো মাষ্টাৰ ৰোল কৰ্মচাৰীক ফিক্স পে কৰ্মচাৰী কেজুৱেল কৰ্মী ৰাজহা বিভাগৰ কালিচা অসম সচিবালয়ৰ কৰ্মকৰ্তা মাষ্টাৰ ৰোল কৰ্মচাৰী আই চি টি শিক্ষক তীখাভিত্তিক শিক্ষক কৰ্মচাৰী অতিৰিক্ত শিক্ষক টিউটৰ আদিৰ বাবে ন্যূনতম পেঞ্চন তেখেতসকলক প্ৰদান কৰাৰ এটা ব্যৱস্থা কৰিব লাগে বুলি ইয়াত উল্লেখ কৰিছে। আৰু ঘ নম্বৰত কৈছে যে জৰীপ বিভাগৰ ফিল্ডত ছেকশ্যনত কৰ্মকৰ্ত খালিচাসকলৰ নিয়মীয়া মাষ্টাৰ ৰোল কৰ্মচাৰী ফিক্স পে কৰ্মচাৰী কেজুৱেল ৱৰ্কাৰ ৱৰ্ক চাৰ্জ কৰ্মচাৰী অসম সচিবালয় আৰু বিভিন্ন বিভাগৰ দীৰ্ঘদিনীয়া ধৰি কাম কৰা যিসকল কৰ্মচাৰী আছে তেখেতসকলৰ সমস্যাখিনি সমাধান কৰিব লাগিব ইয়াত উল্লেখ কৰিছে। আৰু নিয়ম নম্বৰত কৈছে যে মাষ্টাৰ ৰোল কৰ্মচাৰী ফিক্স পে কৰ্মচাৰী আকস্মিক শ্ৰমিক কালিচাৰ বাবে গড়বাৰ তেখেতসকলক গড়বাৰ আদি পৰ্যন্ত তেখেতসকলক প্ৰদান কৰিব লাগিব ইয়াত উল্লেখ কৰিছে। আৰু প্ৰথম ছ নম্বৰত কৈছে যে প্ৰশাসনিক বিভাগৰ পৰা মাষ্টাৰ ৰোল কৰ্মচাৰী পিক্স পে কৰ্মচাৰী কেজুৱেল ৱৰ্কাৰ কালিচা মুক্তিপ্ৰাপ্ত পেঞ্চনলৈ প্ৰমাণ পত্ৰ প্ৰদানৰ বাবে বৰ্তমান পদ্ধতি কি কৈছে সৰলীকৰণ কৰিব লাগে বুলি ইয়াত উল্লেখ কৰিছে। আৰু ছয় নম্বৰ পইণ্টত কৈছে যে অৰ্হতাসম্পন্ন প্ৰশিক্ষিত স্নাতক শিক্ষকসকলক সেৱা আগবঢ়োৱা একত্ৰিত বিদ্যালয়ৰ স্নাতক পদলৈ অনাৰ গ্ৰেডচন গ্ৰেড ফে 8,700 টকাকৈ আশী কোনো আৰ্থিক প্ৰভাৱ নাই বুলি ইয়াত উল্লেখ কৰিছে। আৰু সাত নম্বৰত কৈছে যে তীখাভিত্তিক শিক্ষক আৰু কৰ্মচাৰী অতিৰিক্ত শিক্ষক টিউটৰ আই চি টি শিক্ষকৰ সেৱা নিয়মীয়াকৰণ। আৰু সাত নম্বৰ পইণ্টত গুৰুত্বপূৰ্ণ এটা পইণ্ট উল্লেখ কৰিছে যিটো পইণ্ট আমাৰ টিউটৰ শিক্ষকসকলকো সামৰি লৈছে। আমাৰ টিউটৰ শিক্ষকসকলকো নিয়মীয়াকৰণ কৰিব লাগে বুলি তেখেতসকলে উল্লেখ কৰিছে। কেৱল টিউটৰ শিক্ষককে নহয় তীখাভিত্তিক শিক্ষক কৰ্মচাৰী যিখিনি আমাৰ তীখাভিত্তিক শিক্ষক কৰ্মচাৰী আছে আৰু অতিৰিক্ত শিক্ষক আছে আৰু যিবিলাক আমাৰ আই চি টি শিক্ষক আছে আৰু যিসকল আমাৰ টিউটৰ ছাৰ বাইদেউসকল আছে তেখেতসকলৰ বিষয়ে ইয়াত উল্লেখ কৰিছে। তেখেতসকলক আপোনাৰ
নিয়মীয়াকৰণ কৰিবৰ কাৰণে অসম কৰ্মচাৰী পৰিষদৰ পৰা গুৰুত্বপূৰ্ণভাৱে দাবী উত্থাপন কৰা হৈছে। আৰু 8 নম্বৰ পইণ্টত কৈছে যে মধ্যভোজনৰ আঁচনিৰ অধীনত কাম কৰা ৰান্ধনীসকলৰ মাহিলী পৰিতোষী বৃদ্ধি, আৰু যিসকল আমাৰ ৰান্ধনী পৰিষদৰ ৰান্ধনী কৰ্মচাৰী আছে, আমাৰ মধ্যভোজন আমাৰ স্কুলবিলাকত নিয়োজিত যিসকল ৰান্ধনী কৰ্মচাৰী আছে, তেখেতসকলৰ যিখিনি পাৰিতোষিক প্ৰদান কৰি আছে সেইখিনি বৃদ্ধি কৰিবৰ কাৰণে দাবী উত্থাপন কৰিছে। আৰু 9 নম্বৰত কৈছে যে 2005 চনত নিয়মীয়া কৰা পাৰ্চনেল ফৰ্চ কাম কৰা কৰ্মচাৰীক পদোন্নতি কৰিব লাগে, আৰু 2005 চনত নিয়মীয়া কৰা পাৰ্চনেল পষ্টত যিসকলে কাম কৰি আছে তেখেতসকলৰ পদবিলাক পদোন্নতি কৰিব লাগে বুলি ইয়াত উল্লেখ কৰিছে। আৰু 10 নম্বৰত কৈছে যে সেৱাৰ নিয়ম অনুসৰি সকলো সেৱাৰ কেডাৰত সময় পৰিহৰ পদোন্নতি কাৰ্যকৰী কৰিব লাগে বুলি কৈছে। আৰু 11 নম্বৰত কৈছে যে কাৰ্যকৰী হ'বলগীয়া ROP-ৰ আগতে প্ৰয়োজন হোৱাৰ দৰে ক্ষেত্ৰত পৰ্যায়ত কৰ্মচাৰীসকলৰ বাবে TA নিৰ্ধাৰণ কৰা হৈছে। আৰু 12 নম্বৰত কৈছে শিলভত্তা আৰু ক্ষতিপূৰণ বত্ৰ বৃদ্ধি কৰিব লাগে বুলি কৈছে। আৰু 13 নম্বৰত কৈছে যে কেন্দ্ৰীয় চৰকাৰৰ লগত সংগতি ৰাখি চিকিৎসালয়ত কাম কৰা তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰী ৰোগীক এক যত্নৰ বাৰ্তা প্ৰদান কৰিব লাগে বুলি ইয়াত উল্লেখ কৰিছে। আৰু 14 নম্বৰত কৈছে যে সকলো শিক্ষক কৰ্মচাৰী বাকী থকা বকেয়া দৰমহা মুকলি কৰি দিব লাগে। আমাৰ যিমানবিলাক আমাৰ শিক্ষক কৰ্মচাৰী বকেয়া পাবলৈ আছে সেইখিনি মুকলি দিবৰ কাৰণে অসম চৰকাৰক অনুৰোধ জনাইছে। আৰু 15 নম্বৰত কৈছে যে অসম জুনিয়ৰ মহাবিদ্যালয় শিক্ষক প্ৰস্তাৱিত অসম ৰাজ্যিক বিদ্যালয় শিক্ষক বোৰ্ড আইনত বৰ্তমান অসম জ্যেষ্ঠ মাধ্যমিক শিক্ষক কৰ্মচাৰী হৰ্তাৰ নামেৰে নামাকৰণ কৰা হৈছে আৰু প্ৰতিনিধিত্ব অন্তৰ্ভুক্ত কৰা হৈছে বুলি ইয়াত উল্লেখ কৰিছে। আৰু 16 নম্বৰত কৈছে যে অধ্যক্ষ হেডমাষ্টৰ পেঞ্চন আৰু শিক্ষকতা আৰু অনাশিক্ষক সামগ্ৰীৰ অনুদান শিক্ষানুষ্ঠানমূলক বুলি কৈছে। আৰু 17 নম্বৰত কৈছে আশা তত্ত্বদায়ক দৰমহাৰ বৃদ্ধি কৰিব লাগে। আমাৰ আশা যিসকল তত্ত্বদায়ক আছে তেখেতসকলৰ দৰমহা বৃদ্ধি কৰিবৰ কাৰণে তেখেত অসম কৰ্মচাৰী পৰিষদৰ পৰা গুৰুত্বপূৰ্ণ দাবী উত্থাপন কৰিছে। বিশেষকৈ আমাৰ টিউটৰ ছাৰ বাইদেউসকলক অসম কৰ্মচাৰী পৰিষদে ঠাই দিছে আৰু সেয়া খুবেই এটা গুৰুত্বপূৰ্ণ খবৰ আমাৰ টিউটৰ শিক্ষকসকলৰ কাৰণে, কাৰণ আন টিউটৰ শিক্ষকসকলক সমহাৰত সমদৰমহা প্ৰদান কৰিবৰ কাৰণে তেখেতসকলে দাবী উত্থাপন কৰিছে। আৰু টিউটৰ শিক্ষকসকলক যিবিলাক টিউটৰ আছে তেখেতসকলৰ পদবিলাক নিয়মীয়াকৰণ কৰিব লাগে, তেখেতসকলক এজন নিয়মীয়া শিক্ষকলৈ উন্নতি কৰিব লাগে বুলি তেখেতসকলে দাবী উত্থাপন কৰিছে। আৰু টিউটৰ শিক্ষকসকলক পেঞ্চন প্ৰদান কৰিবৰ কাৰণে তেখেতসকলক যিখিনি পেঞ্চন ব্যৱস্থা তেখেতসকলৰ নাই সেই পেঞ্চন ব্যৱস্থা কৰি দিবৰ কাৰণে তেখেতসকলে ইয়াত দাবী উত্থাপন কৰিছে। বিশেষকৈ অসম চৰকাৰক যিখিনি আমাৰ অসম কৰ্মচাৰী পৰিষদৰ পৰা দাবী উত্থাপন কৰিছে তেখেতসকলে আমাৰ সকলো কৰ্মচাৰীকে সামৰি লৈ তেখেতসকলে দাবী উত্থাপন কৰিছে। যিবিলাক অসম চৰকাৰে যদি মানি লয় তেনেহ'লে নিশ্চয়কৈ আমাৰ সকলো অসমৰ যিমানবিলাক কৰ্মচাৰী আছে তেখেতসকলৰ কাৰণে খুব এটা ভাল খবৰ হ'ব, কাৰণ যিমানবিলাক আমাক ফিক্স পে 5 টকা যিসকল কৰ্মচাৰী আছে আৰু যিসকল আমাৰ মাষ্টাৰ ৰোল কৰ্মচাৰী আছে কেজুৱেল ৱৰ্কত যিখিনি কাম কৰি আছে তেখেতসকলৰ বিষয়েও ইয়াত উত্থাপন কৰা হৈছে। আৰু যিসকল টিউটৰ্ছ ভাই বন্ধু আছে বা যিসকল টিউটৰ্ছ আৰু বাইদেউসকল আছে তেখেতসকলৰ বিষয়েও ইয়াত উত্থাপন কৰিছে। খুবেই এটা গুৰুত্বপূৰ্ণ এটা উত্থাপন অসম কৰ্মচাৰী পৰিষদৰ ফালৰ পৰা অসম চৰকাৰক দাবী সম্বলিত এটা স্মাৰক এটা উত্থাপন কৰা হৈছে, যিটো জৰিয়তে অসম চৰকাৰে যদি মানি লয় তেনেহ'লে আমাৰ অসমৰ যিমানবিলাক কৰ্মচাৰী আছে এই সেই সকলোবিলাক সমস্যাখিনি নিশ্চয়কৈ সমাধান হোৱাৰ ফলত হ'ব। আৰু সেইবাবেই 40 গৰাকী আমাৰ টিউটৰ ছাৰ বাইদেউসকলেও অসম কৰ্মচাৰী পৰিষদৰ লগত জড়িত হ'ব বিচৰা হৈছিলে। আৰু সেইদৰে তেখেতসকলে যিখিনি আমাৰ কেন্দ্ৰীয় কমিটিৰ দ্বাৰা তেখেতসকলে যিখিনি কাম কৰিছে সেয়া নিশ্চয়কৈ আমাৰ কৰ্মচাৰী পৰিষদৰ হৈ তেখেতসকলে দাবী উত্থাপন কৰিছে আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাখিনি সমাধান কৰি দিবৰ কাৰণে। আৰু সেইবাবে আমাৰ কৰ্মচাৰী পৰিষদেও আমাৰ টিউটৰ শিক্ষকসকলক ঠাই দিছে আৰু টিউটৰ শিক্ষকসকলৰ সমস্যাখিনি সমাধান কৰি দিবৰ কাৰণে অসম চৰকাৰক তেখেতসকলৰ যিখিনি দাবী সেই দাবীত এটা আমাৰ টিউটৰ ছাৰ বাইদেউসকলৰ কাৰণে ঠাই দিছে। আৰু টিউটৰ শিক্ষকসকলক অতি সোনকালে নিয়মীয়াকৰণ কৰিবৰ কাৰণেও তেখেতসকলে দাবী উত্থাপন কৰিছে। আৰু টিউটৰ হৈ তেখেতসকলে নিশ্চয়কৈ গুৰুত্বপূৰ্ণ দাবী পইণ্টবিলাক হৈছে আমাৰ টিউটৰ শিক্ষকসকলক সমকামৰ সমমৰ্যাদা প্ৰদান কৰিব লাগে, তেখেতসকলক দৰমহা গ্ৰেড পে স্কেল পে হিচাপে প্ৰদান কৰিব লাগে, আৰু তেখেতসকলক পেঞ্চনৰ ব্যৱস্থা কৰিব লাগে, আৰু তেখেতসকলক অতি সোনকালে টিউটৰৰ পৰা শিক্ষকসকলে উন্নতিকৰণ কৰিব লাগে বা টিউটৰৰ পৰা শিক্ষকসকলে তেখেতসকলক নিয়মীয়াকৰণ কৰিব লাগে বুলি তেখেতসকলে দাবী উত্থাপন কৰিছে। আৰু সেই যিমানবিলাক পইণ্ট তেখেতসকলে দাবী উত্থাপন কৰিছে সেয়া আমাৰ টিউটৰ শিক্ষকসকলৰ কাৰণে খুবেই এটা গুৰুত্বপূৰ্ণ পইণ্ট। আৰু সেই পইণ্টবিলাক যদি অসম চৰকাৰে মানি লয় তেনেহ'লে নিশ্চয়কৈ আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাখিনি নাইকিয়া হ'ব। আৰু বিশেষকৈ অসম চৰকাৰে এটাকৈ তেখেতসকলে জনা দৰকাৰ যে অসম চৰকাৰ শিক্ষা বিভাগৰ যিমানখিনি শিক্ষক কৰ্মচাৰী আছে তেখেতসকলৰ সমস্যাবিলাক এটা এটাকৈ সমাধান কৰি গৈ আছে। নিশ্চয়কৈ আমিও আশাবাদী আমাৰ টিউটৰ ছাৰ বাইদেউসকলে এদিন নহ'লে এদিন আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাখিনিও যেন অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত যেন অতি সোনকালে যেন এইখিনি সমস্যা সমাধান হ'ব এই আশা কৰি আছে। আৰু সেইবাবে বাৰম্বাৰকৈ অনুৰোধ জনাই আহিছে। আৰু সেইবাবেই আমাৰ
টিউটৰ ছাৰ বাইদেউসকলৰ সমস্যাখিনি আমাৰ যাতে নেকি মুখ্যমন্ত্ৰী বা শিক্ষামন্ত্ৰী উপলব্ধি কৰি অতি সোনকালে আমাৰ সেই টিউটৰ শিক্ষকসকলৰ সমস্যা সমাধান কৰি তেখেতসকলক বিনা চাৰ্টে যেন শিক্ষকৰ টিউটৰ পৰা শিক্ষকৰ মৰ্যাদা প্ৰদান কৰে আৰু তেখেতসকলক সমহাৰৰ দৰমহা প্ৰদান কৰে আৰু তেখেতসকলক আমাৰ যিখিনি আমাৰ এন পি এছ কৰ্মচাৰী হিচাপে তেখেতসকলক যেন ঠাই দিয়ে বা তেখেতসকলক যেন পদোন্নতি কৰে সেয়ে আমাৰ টিউটৰ ছাৰ বাইদেউসকলে সদায় দাবী উত্থাপন কৰিছে। সেয়ে মাননীয় মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰী আৰু অসম কৰ্মচাৰী পৰিষদৰ যিবিলাক দাবীৰ দ্বাৰা যেন আমাৰ এই সমস্যাখিনি অতি সোনকালে সমাধা হওক সেই আশা কৰিলোঁ আৰু প্ৰতিগৰাকী টিউটৰ ছাৰ বাইদেউ যাতে নেকি সেইখিনি খবৰ পাই আপোনালোকে শ্বেয়াৰ কৰি দিব, বিশেষকৈ অসমৰ যিমানবিলাক কৰ্মচাৰী আছে অসম চৰকাৰী কৰ্মচাৰী আছে তেখেতসকলে যাতে নেকি সেইখিনি খবৰ পাই আপোনালোকে শ্বেয়াৰ কৰি দিব আৰু এতিয়ালৈকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰে কেনে ছাবস্ক্ৰাইব কৰি দিব। নমস্কাৰ, জয় অসম।